नमस्कार आपुनी चाय से दुपर शिरोनाम स्टुडिओत मैं जयंत माधव गोस्वामी और दुपर शिरोनामत यह मुहूर्त जना गुवाहाटी महानगरीर एक बिग ब्रेकिंग न्यूज महानगरी चानमारी राशीबाद एपार्टमेंट एक चांचल्यकर गुली चालनार घटना बार्थडे पार्टीत गुली चलाइछिल एजन अधिवक्ता मिंटू हजरीका नामर एजनक गात लागिछे गुली मिंटू हजरीका बर्तमान जीएनआरसी चिकित्साधीन दामोदर डेका नामर एजन लोकर फ्लेटत संघटित हैछे एक घटना दामोदर डेकार जन्मदिनर पार्टी आछिल दामोदर डेका पेशात एगराकी अधिवक्ता लीला माधव शैकिया नामर एजन व्यवसायी आछिल पिस्तलटो आरु पिस्तलटोरे गुली आछिल मित्रकरण बनिया नामर आन एजन लोके এই সমগ্র ঘটনা বর্তমান রহস্যর আবর্তত সময় পৰিছে বার্থডে পার্টি চলি আছিল নিশা বারো বজাত আর বারো বজাত সংঘটিত হয়েছে এই চাঞ্চল্যকর ঘটনা মহানগরী চানমারি রাখিরবাদ এপার্টমেন্টত এই চাঞ্চল্যকর গুলি চালনা বার্থডে পার্টিত গুলি চলাইছিল এগৰাকী অধিবক্তাই মিন্টু হাজরিকা নামৰ এজনৰ গাত লাগিছে গুলি গুলিবিদ্ধ লোকজনক বর্তমান জিএনআরসি হাসপাতালত ভর্তি করা হয় বর্তমান জিএনআরসি হাসপাতালত চিকিৎসাধীন হয়ে আছে গুলিবিদ্ধ এইগৰাকী মিন্টু হাজরিকা দামোদর ডেকা নামৰ এজন লোকৰ ফ্লেটত সংঘটিত হৈছে এই ঘটনা দামোদর ডেকাৰ জন্মদিনৰ পাৰ্টি আছিল দামোদর ডেকা পেছাত এগৰাকী অধিবক্তা আনহাতে লীলা মাধৱ ফৈকিয়া নামৰ এজন ব্যৱসায়ীৰ পিস্তলেৰে গুলিয়াইছিল আন এজন ব্যক্তি মিত্ৰকৰণ বনিয়াই বৰ্তমান সুধা পোছা চলাই থকা হৈছে নিশাই আৰক্ষী এপাৰ্টমেণ্টত উপস্থিত হৈ অভিযান চলাই আৰু চাৰিজনৰ নাম এই মুহূৰ্তত সন্মুখলৈ আহিছে লীলা মাধৱ ফৈকিয়া নামৰ ব্যক্তিজনৰ অনুজ্ঞাপত্র থকা পিস্তলেরে গুলি আইছিল গুলিবিদ্ধ হয় মিন্টু হাজরিকা নামৰ এইজন লোক আৰু বৰ্তমান এই ঘটনাৰ তদন্ত চলাই থকা হৈছে চাৰে ন বজাত কাৰ্ফিউ ঘোষণা কৰাৰ পাছতো নিশা বাৰ বজা পৰ্যন্ত কেনেদৰে বাৰ্থডে পাৰ্টি কৰিবলৈ সক্ষম হ'ল তাকে লৈ প্ৰশ্ন উত্থাপিত হৈছে আৰু তাৰ সমান্তৰালকৈ সামান্য কিছু কথাক লৈ কথাৰ কটাকটি হয় আৰু তাৰ পিছতেই গুলিয়াগুলি ঘটনা সংঘটিত হয় গুলি চালনার ঘটনা সংঘটিত হয় মিত্রকরণ বরিয়া নামর লোকজনে লীলা মাধব শইকীয়ার অনুজ্ঞাপত্র থকা পিস্তলেরে গুলিয়াই মিন্টু হাজরিকাক আর গুলিবিদ্ধ মিন্টু হাজরিকা সম্প্রতি চিকিৎসাধীন হয়ে আছে মহানগরীর জিএনআরসি হাসপাতালত দামোদর ডেকা নামর অধিবক্তাগুলির এপার্টমেন্টত সংঘটিত হয়েছে এই গুলি চালনার ঘটনা আর এই সমগ্র ঘটনা সন্দর্ভত আরক্ষীয় তদন্ত অব্যাহত রাখিছে কিছু সময় পিছতে সংবাদ মেলত ঘোষণা করব কি কারণত এই ঘটনা সংঘটিত হল মহানগর আরক্ষী যুটীয়া আয়ুক্তগিয়ে ইতিমধ্যে ইয়ার পূর্বর বুলেটিনত আমার সতীর্থ সাংবাদিক গুঞ্জন কলিতায় এইখিনি তথ্য আমাক জানাইছে আমি পুনরবার আমার সতীর্থ সাংবাদিক গুঞ্জন কলিতার সুত্রে পোনপটিয়া সম্প্রচারত সংযুক্ত হবলৈ চেষ্টা অব্যাহত রাখিছো কিন্তু এইখিনি মুহূর্তত আমি জানাইছো নিশা বারো বজাত দামোদর ডেকা নামৰ অধিবক্তাগুলির এপার্টমেন্টত সংঘটিত হয়েছে এই গুলি চালনার ঘটনা বার্থডে পার্টি চলি আছিল আর বার্থডে পার্টি চলি থাকার সময়তেই কথার কটাকটি হয়েছিল কাজিয়ার সূত্রপাত হয়েছিল আর তার পিছতেই লীলা মাধব শইকীয়া নামৰ এজন ব্যবসায়ীর অনুজ্ঞাপত্র থকা পিস্তলেরে গুলিয়াইছিল মিন্টু হাজরিকা নামৰ লোকজনক আর গুলি চালনা করেছিল মিত্র কিরণ বনিয়া নামৰ আনজন লোকে চারিগী লোকের মাজত এই বার্থডে পার্টি চলি আছিল দামোদর ডেকা অধিবক্তা দামোদর ডেকার বার্থডে আছিল জন্মদিন আছিল আর এই জন্মদিনের পার্টি চলি থাকার সময়তেই এই অঘটন সংঘটিত হয় কিন্তু কার কার মাজত কাজিয়ার সূত্রপাত হল সেয়া এতিয়াও স্পষ্ট হওয়া নাই নিশা বারো বজালৈ বার্থডে পার্টি চলাই থাকার সময়ত কেনেদরে এই গুলি চালনার ঘটনা সংঘটিত হল অনুজ্ঞাপত্র থকা পিস্তলেরে বার্থডে পার্টি আয়োজন করেছিল বার্থডে পার্টির আনন্দ লৈছিল আর তেনে সময়তে এই গুলি চালনার ঘটনা সংঘটিত হয় দামোদর ডেকা মিন্টু হাজরিকা লীলা মাধব শইকীয়া আর লগতে মিত্র কিরণ বনিয়া এই চারিগী ব্যক্তির নাম এই মুহূর্তে সন্মুখলৈ আহিছে আর এই সমগ্র গুলি চালনার ঘটনা সন্দর্ভত আরক্ষীর ভাষ্য এই মুহূর্তে আমার হাতত আহি পৰিছে আমি প্রথমে আগবাই লৈছো আরক্ষীর ভাষ্য চানমারির আশীর্বাদ এপার্টমেন্টত সংঘটিত হওয়া এই গুলি চালনার ঘটনা সন্দর্ভত আশীর্বাদ এপার্টমেন্ট আমার চানমারি দামোদর ডেকা তেখেতর ফ্লেট হয় আর তেখেতর ঘর একটা অনুষ্ঠান আছিল যে অনুষ্ঠানত
किसान व्यक्ति निमंत्रण कर निमंत्रण कर पे ताते मद्यपान इत्यादि सेवन करे और ताते एक घटना है मिंटू हजरीका नाम एजन लोकर भरी गुली लगे तैयार आम पुलिस गम पाँ जो गुलिया गुली से और एजन मानु जखम से तार पद गोटे राति तदंत कर देखा गल घर प्राय दस एगार जन मानु निमंत्रित आसे और ताते जथेष मद सेवन से तार पद अवैधभवे लीला माधव कथित भावे सर्विस पिस्तल बुली कैसे एतियालेके आमी डकुमेंट भेरिफाई करिब लागिब बैधने अवैध एतियालेके आमी खातान करिब परा नाय डकुमेंट नसुवाके करिब नारु सेइ अस्त्रतु किरण बनिया नामर लोके लैसे आरो किरण बनियार हातर परा एइ जिजन भिक्टिम मिन्टु हाजरिका गुलीबिद्ध होइसे आरो एटा चिकित्साधीन होइ आछे তেওঁৰ অৱস্থাটো এতিয়া আণ্ডাৰ মেডিকেল হেৰি আছে মেডিকেল চুপাৰভিজন আছে অৱস্থা সংকটজনক হ'ব নালাগে কিন্তু এতিয়া আমি ক'ব নোৱাৰোঁ সেইটো কিয়নো মিনিমাম 24 আৱাৰ্ছ 48 আৱাৰ্ছৰ পিছতে ডক্টৰে আমাক ক'ব গুলি ক'ত লাগিছে আৰু কেইটা গুলি গুলি ভৰিত লাগিছে আৰু দুটা গুলি লাগিছে কি কাৰণে গুলি লাগিছে এটো আমি তদন্ত কৰি আছোঁ ইয়াত কি ধৰণৰ কনস্পিৰেচি আছে নে কি ধৰণৰ বস্তু সোমাই আছে সেইটো আমি এতিয়া আমি কোৱাটো ঠিক নহ'ব আমি সকলো ব্যক্তি এই গোটেই দহজন ব্যক্তিক আমি এটা এটাকে সুধিলে আমি ইয়াৰ যিটো কনক্লুচিভ যিটো হেৰি আমি গম পাওঁ কিন্তু এতিয়া আমি দেখিছোঁ যে অবৈধভাৱে এজন মানুহ গুলিবিদ্ধ হৈছে আৰু সেইকাৰণে তাৰ ওপৰত আমি চামবাৰী থানাৰ কেছ এটা ৰুজু কৰিছোঁ 655/220 আৰু সেই গোচৰত আমি তেওঁলোকক কৰায়ত্ব কৰিছোঁ আৰু এটা চৌমটো গোচৰ আমি ল'ম যে যিখিনি মানুহ আজি কোভিড প্ৰটকল ভায়োলেশ্যন কৰি ডিজাষ্টাৰ মেনেজমেণ্ট এক্টত যিখিনি প্ৰাৱধান দিয়া আছে সেই প্ৰাৱধানৰ ব্যতিৰেকে গৈ পেলাই যিখিনি অবৈধ কাম হ'ল তাৰ কাৰণেও আমাৰ অন্য এটা চৌমটো কেছ হ'ব সেইটো হ'ল 656/220 আণ্ডাৰ ছেকশ্যন 51 ডিজাষ্টাৰ মেনেজমেণ্ট এক্ট আৰু সেয়া আছিল মহানগৰ আৰক্ষীৰ যুটীয়া আয়ুক্ত তেওঁৰ মন্তব্য। এই ঘটনা সন্দৰ্ভত ইতিমধ্যে তদন্ত অব্যাহত আছে আৰু ইতিমধ্যে নিজাববীয়াকৈ এটা গোচৰ ৰুজু কৰা হৈছে। কি কাৰণত এই ঘটনা সংঘটিত হ'ল সেয়া কিন্তু এতিয়াও স্পষ্ট হোৱা নাই। ইয়াৰ উদ্দেশ্য প্ৰণোদিত আক্ৰমণ আছিল নে আন কিবা আছিল, সুৰা দাগিত মাতাল হৈ আছিল, এইখিনি তথ্য ইতিমধ্যে প্ৰকাশ কৰা হৈছে। মিণ্টু হাজৰিকা টেলিভিছন স্ক্ৰীণত এই মুহূৰ্তত আপুনি প্ৰত্যক্ষ কৰিছে। এই মিণ্টু হাজৰিকা নামৰ লোকজন গুলীবিদ্ধ হৈছে কালি নিশা সংঘটিত হোৱা গুলীচালনাৰ ঘটনাত। প্ৰথমে বাকবিতণ্ডা হৈছিল, কিছু কাজিয়াৰ সূত্ৰপাত হৈছিল আৰু তাৰ পিছতেই কিৰণ বনিয়া নামৰ লোকজনে গুলীয়াইছিল লীলা মাধৱ শইকীয়াৰ পিষ্টলেৰে। এই মুহূৰ্তত আৰক্ষীৰ তথ্য অনুসৰি পিষ্টলটো বৈধ নে অবৈধ, অনুজ্ঞাপত্ৰ আছেনে নাই সেয়া এতিয়াও পৰীক্ষা কৰি থকা হৈছে। এতিয়াও স্পষ্টকৈ কোৱা নাই আৰক্ষীৰ ফালৰ পৰা যে অনুজ্ঞাপত্ৰ থকা পিষ্টল হয়। সকলো নথি পত্ৰ বৰ্তমান পৰীক্ষা কৰি থকাৰ কথা সংবাদ মাধ্যমৰ সন্মুখত প্ৰকাশ কৰে আৰক্ষীয়ে। মিণ্টু হাজৰিকা নামৰ এই যুৱকজনৰ গাত গুলি লাগিছে। গুলীবিদ্ধ যুৱকজন বৰ্তমান জি এন আৰ চিত চিকিৎসাধীন হৈ আছে। এতিয়াও জানিব পৰা হোৱা নাই কি কাৰণত এই ঘটনাৰ সূত্ৰপাত হ'ল। আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ আমাৰ সতীৰ্থ সাংবাদিক গুঞ্জন কলিতাৰ সৈতে। গুঞ্জন, ইতিমধ্যে নিজাববীয়াকৈ গোচৰ ৰুজু কৰিছে আৰক্ষীয়ে, তদন্ত চলাই থকা হৈছে, কিন্তু কি কাৰণত এই ঘটনা সূত্ৰপাত হ'ল সেয়া কিন্তু এতিয়াও স্পষ্টকৈ কোৱা নাই আৰক্ষীয়ে। চাওক যদব, চানমাৰী থানাৰ নিচেই সমীপত এয়া হৈছে আশীৰ্বাদ এপাৰ্টমেণ্ট আৰু আশীৰ্বাদ এপাৰ্টমেণ্টৰ প্ৰথম মহলাত সেই ঘটনাটো সংঘটিত হৈছিল। আমি কিছু সময়ৰ পিছতে সেই ঘটনাস্থলীৰ দৃশ্য আমাৰ দৰ্শকসকলক দেখুৱাম, কিন্তু এই মুহূৰ্তৰ পুনৰ সেই বাতৰিটো জনাব বিচাৰিছোঁ যে কালি নিশা এই এপাৰ্টমেণ্টৰ সেই প্ৰথম মহলাতে এই বাৰ্থডে পাৰ্টি অনুষ্ঠিত হৈছিল আৰু সেই বাৰ্থডে পাৰ্টি চলি থকাৰ মাজতে এগৰাকী গুলীবিদ্ধ হৈ তেওঁ বৰ্তমান জি এন আৰ চিত চিকিৎসাধীন হৈ আছে। সেই দৃশ্যৰাজি আমাৰ দৰ্শকসকলক আমি আমি অৱগত কৰোৱাম, সেই সম্পৰ্কে আমি ঘটনাস্থলীলৈকে লৈ যাম। কিন্তু বাৰ্থডে পাৰ্টিত কালি 10-12 জনীয়া দল তেওঁলোকে আছিলে, বাৰ্থডে পাৰ্টি অনুষ্ঠিত হৈছিল আৰু যিগৰাকীয়ে এই বাৰ্থডে পাৰ্টিৰ আয়োজন কৰিছিল তেওঁ হৈছে অধিবক্তা দামোদৰ ডেকা আৰু দামোদৰ ডেকাৰ এই বাসগৃহতে এই ঘটনাটো সংঘটিত হৈছিল। আৰু যিগৰাকী মিণ্টু হাজৰিকা তেওঁ দুটাকৈ গুলি তেওঁৰ গাত লাগিছে বুলি আৰক্ষীয়ে মন্তব্য কৰিছে আৰু জি এন আৰ চিত বৰ্তমান চিকিৎসাধীন যদিও
স্বাস্থ্য এটা সংকটমুক্ত বলে আরক্ষী জানিবলৈ দিছে। কিন্তু কিহৰ বাবে এই ঘটনাটা সংঘটিত হল আরক্ষী সবিশেষ এই মুহূর্তলৈকে তদন্তৰ খাতিৰত অবগত করা নাই। খালি কৈছে যে নিশা 12-12 মান বজাত তর্কাতর্কি হয়েছিল, বাক বিতণ্ডা হয়েছিল আর তারপর গুলিচালনার ঘটনাটো সংঘটিত হবলৈ পালে। যিগৰাকীৰ পিস্তল যিগৰাকীয়ে গুলি চলাইছিল, গুলিচালনা করা লোকজন হৈছে কিৰণ বনিয়া আৰু পিস্তলটো আছিলে লীলা মাধৱ শইকীয়া নামৰ এগৰাকী ব্যৱসায়ীৰ। আমি আপোনালোকক এতিয়া পুনে পুনে সেই স্থানলৈকে লৈ যাম যি স্থানত সেই ঘটনাটো সংঘটিত হৈছিল কালি নিশাৰ ভাগত। আৰু যুটীয়া আৰক্ষী আয়ুক্তই যেতিয়া মন্তব্য কৰিছে তেতিয়া এটা কথাও কৈছে যে সান্ধ্য আইন চলি আছে আৰু সান্ধ্য আইন চলি থকাৰ মাজতে এনেধরণে বার্থডে পার্টি অনুষ্ঠিত করে যে কাণ্ড সংঘটিত করলে, গতি কেবাটাও ইয়াত এতিয়াও কিছু তেজর ইয়াত চেকুরা ইয়াত দেখবলে পোৱা গৈছে। কালি যেহেতু প্রথম মহলাত এই ঘটনাটো সংঘটিত হৈছিল আৰু তাৰপিছত জিএনআরসি লৈকে লৈ যোৱা হৈছিল আৰু ঘটনা সংঘটিত হোৱাৰ পিছত আৰক্ষী আহি উপস্থিত হৈছিল ঘটনাস্থলীত আৰু আৰক্ষীয়ে লগে লগে ইয়াৰ পৰা চাৰিগৰাকীক আটক কৰিছে আৰু আটক কৰি চাৰিগৰাকীক আৰক্ষীয়ে লৈ গৈছে। গতিকে আমি ওপৰলৈকে যাম আৰু ওপৰতনো কেনে ধৰণৰ পৰিৱেশ আৰু আৰক্ষীয়ে এটা কথা কৈছিল যে চিচিটিভি আছে, গতিকে চিচিটিভি আছে বা চিচিটিভিৰ যদি আমি ভিজুৱেল যদি সংগ্ৰহ কৰিব পাৰোঁ তেতিয়াহ'লে সেই সম্পৰ্কে আমি ল'বলৈ চেষ্টা কৰিম। জয়ন্ত কিছু সময় আপোনাৰ ওচৰলৈ উভতিছোঁ, ষ্টুডিঅ'লৈ উভতিব বিচাৰিছোঁ আৰু পৰৱৰ্তী সময়ত আমি সেই দৃশ্যৰাজি আমাৰ দৰ্শকসকলক দেখুৱাবলৈ চেষ্টা কৰিম। নিশ্চয়কৈ গুঞ্জন, যদি সম্ভৱ হয় আপুনি সেই স্থানলৈ যাবলৈ চেষ্টা কৰিব। গুঞ্জন কলিতা পোনপটীয়া সম্প্ৰচাৰত আমাৰ সৈতে আছে আশীৰ্বাদ এপাৰ্টমেণ্টৰ পৰা। এইখিনি মুহূৰ্তত আমি টেলিভিছন স্ক্ৰীণত লগতে আপোনাক দেখুৱাইছোঁ সেই অনুজ্ঞাপত্ৰ আছেনে নাই এতিয়াও কিন্তু আৰক্ষীয়ে স্পষ্ট কৰা নাই সেই পিষ্টলটো, যিটো পিষ্টলেৰে গুলীচালনা কৰা হৈছিল। ইতিমধ্যে আমি জনাইছোঁ মিণ্টু হাজৰিকা নামৰ যুৱকজন গুলীবিদ্ধ হৈছে এই সমগ্ৰ ঘটনাত আৰু যিটো পিষ্টলেৰে গুলীওৱা হৈছিল সেই পিষ্টলটো সন্দৰ্ভত বৰ্তমান আৰক্ষীয়ে তন্ন তন্নকৈ পৰীক্ষা কৰি আছে নথি পত্ৰ। এয়া বৈধ পিষ্টল হয়নে নহয় নে অবৈধ পিষ্টল তাৰ বাবে নথি পত্ৰ পৰীক্ষা কৰি আছে। ইতিমধ্যে সংবাদ মাধ্যমতো আৰক্ষীয়ে প্ৰকাশ কৰিছে এই কথা, কিন্তু এই মুহূৰ্তলৈকে স্পষ্ট ৰূপত জানিব পৰা হোৱা নাই কেনেদৰে এই ঘটনাৰ সূত্ৰপাত হ'ল। প্ৰত্যেকগৰাকীকে বৰ্তমান সোধা পোছা চলাই থকা হৈছে আৰু এই মুহূৰ্তত জনাওঁ GNRC যিজন মিণ্টু হাজৰিকা চিকিৎসাধীন হৈ আছে তেওঁ সংকটমুক্ত বুলি জানিব পৰা হৈছে। গুঞ্জনেও এই মুহূৰ্তত সেই খবৰ আমাক জনাইছে। প্ৰথম মহলাত আশীৰ্বাদ এপাৰ্টমেণ্টৰ প্ৰথম মহলাত দামোদৰ ডেকা অধিবক্তাগৰাকীৰ জন্মদিনৰ পাৰ্টি চলি থকাৰ সময়তেই এই ঘটনা সংঘটিত হল। কিন্তু এটা প্রশ্ন উত্থাপিত হয়েছে, এয়া উদ্দেশ্য প্রণোদিত আক্রমণ আছিল নেকি? গুঞ্জন হয় জয়ন্ত, মই পুনৰ দৃশ্য দেখুৱাবলৈ লৈছোঁ। এয়া আশীৰ্বাদ এপাৰ্টমেণ্টৰ প্ৰথম মহলাৰ 1A। এই ঘৰটোতে কালি পাৰ্টি অনুষ্ঠিত হৈছিল আৰু পাৰ্টিৰ পিছত ইয়াত দেখিব যে বৰ্তমানো তেজৰ চেকুৰা ইয়াত দেখিবলৈ পোৱা গৈছে, কিন্তু ঘৰটো বৰ্তমান লক কৰি থৈছে আৰক্ষীয়ে যিহেতু তদন্ত চলি আছে। সেয়েহে চিচিটিভিৰ ভিজুৱেল সন্দৰ্ভত এই মুহূৰ্তলৈকে আমি স্পষ্ট হ'ব নোৱাৰিম, কিন্তু এই মুহূৰ্তৰ আটাইতকৈ গুৰুত্বপূৰ্ণ ঘটনাটো হৈছে যে চানমাৰি থানাৰ একেবাৰে ওচৰত থকা আশীৰ্বাদ এপাৰ্টমেণ্টৰ এই প্ৰথম মহলাৰ 1A-ৰ এই ৰুমটোতে কালিৰ সেই গুলীচালনাৰ ঘটনা সংঘটিত হৈছিল, য'ত 10-12 জনীয়া এটা দলে ইয়াত বাৰ্থডে পাৰ্টি এটা অনুষ্ঠিত কৰিছিল আৰু যিগৰাকীৰ বাৰ্থডে আছিল তেওঁ হৈছে দামোদৰ ডেকা। তেওঁ পেছাত এগৰাকী অধিবক্তা আৰু তেওঁৰ নিমন্ত্ৰণ মৰ্মে সেই আন আন লোকসকল আহিছিল আৰু আহি ইয়াত বাৰ্থডে পাৰ্টি অনুষ্ঠিত কৰিছিল আৰু অনুষ্ঠিত কৰাৰ পিছত তেওঁলোকৰ নিশা 12-12 মান বজাত তেওঁলোকৰ কোনো কথাক লৈ বাক বিতণ্ডাৰ সৃষ্টি হৈছিল আৰু তাৰপিছতে এই গুলীচালনাৰ ঘটনা সংঘটিত হ'বলৈ পালে আৰু যিগৰাকী গুলীবিদ্ধ হৈছে মিণ্টু হাজৰিকা তেওঁ GNRC-ত চিকিৎসাধীন। এতিয়া প্ৰশ্ন হৈছে যে কালি যেতিয়া ঘটনাটো সংঘটিত হৈছিল প্ৰত্যক্ষদৰ্শী কোনোবা আছে নেকি বা কোনো এই ঘটনা সন্দৰ্ভত অৱগত নেকি, সেই সম্পৰ্কে আমি জানিবলৈ চেষ্টা কৰিম। ইয়াত আমি চিকিউৰিটি দেখিবলৈ পাইছোঁ, তেওঁলোকে এই সম্পৰ্কে জানে নেকি? আপোনালোকে ইয়াতে থাকে নেকি? মাতি দিব নেকি?
सर प्रत्यक्षदर्शी सिक्यूरिटी इतना आसे किसु आभास दिब पारिब किसु सम्पर्क कब पारिब आपुनि इयाते थाके निकि इयाते थाके खालि कि होइसिल नो राति खालि मय निमानतु ना जानु दादा भितर कथा तथापि आपुनि किबा तो गंडगोल खुनिसे गंडगोल मय खालि आवाज तो खुनिसिल आरो भितर एको गम ना पाम केटा मान बजार घटना एटा एटा मान आरो एटा मान बजार घटना तासा पुलिस आइसे पुलिस आइसिले पुलिस आइ का केजन कोले गय लै जातु मय ना जानु আপনি কি হিসাবে কাম করে মই সিকিউরিটি জানি কিন্তু পুলিশ আহা পিছত ইয়াত লৈ যোৱা নাই মানুহ ইয়াৰ পৰা হ্যাঁ মানে না ইয়াত তো গুলি চলিছে আপনি দুটা কৈ গুলি শব্দ ইয়াত কাফৰ মানুহে শুনিছে আপুনি নাই শুনা মই এটাই শুনি পাইছো এটা আপুনি শুনিছে তাৰপিছত কি হক লৈ কাজিয়া হৈছিল কি কাজিয়া তো মই না জানো তে ইহঁতৰ কম্পাউণ্ডৰ ভিতৰত কি হৈছে মই না জানো হ্যাঁ মই তো সিকিউরিটি ইয়াত বহি আছিলোঁ আৱাজ শুনি মই কালি ইয়াৰ পৰা চাইছো আৰু ভিতৰত যোৱা নাই আৰক্ষীক কোনে খবৰ দিছে আৰক্ষীক দাদাই এটা খবৰ দিছে কোনে খবৰ দিছে এই বিল্ডিংৰ মানুহে খবৰ দিছে আপোনালোকৰ ফালৰ পৰা দিয়া নাই মই দিয়া নাই ইয়া হৈছে ইয়া সিকিউৰিটি গাৰ্ড তেওঁলোকে শব্দ শুনা পাইছিল কিন্তু কেনে ধৰণে কি ঘটনা হৈছিল কি হক লৈ এই বাক বিতণ্ডা হৈছিল গুলি চালনা কৰিবলগীয়া হৈছে সেই সম্পৰ্কে তেওঁলোক অৱগত নহয় বুলি কৈছে মই পুনৰ দুখাইছো যে সিকিউৰিটি গাৰ্ড আছে কিমান লোক সমবেত হৈছিল বাৰ্থডে পাৰ্টি উপলক্ষে কিমান লোক সমবেত হৈছিল গুঞ্জন सर जयंत आरक्षी जुटिया आरक्षी जनवा अनुसरी बारजनिया दल एट आई कैसे जन्मदिन पार्टी और हे बारजनिया दलटर मजते जीगे बार्थडे पार्टी माति मैं पुनः कैसा जयंत कारण किस कनफ्यूजन हम पे जार बार्थडे पार्टी आज दामोदर डेका एगी पेशा अधिवक्ता जीगी गुलीबिद्ध है मिन्टू हजरीका जार बंदूक तो आज पिस्तल तो जार आज ব্যৱসায় লীলা মাধৱ শইকীয়া আৰু যিগৰাকীয়ে গুলি চলাইছে সেইগৰাকী হৈছে কিৰণ বনিয়া আৰু জি এন আৰ চিত বৰ্তমান গুলিবিদ্ধ হৈ মিন্টু বৰ্তমান তাত চিকিৎসাধীন যদিও দুটাকৈ গুলি তেওঁৰ গাত লগা বুলি যুটীয়া আৰক্ষী আয়ুক্তই জনাইছে যদিও তেওঁ বৰ্তমান সংকটমুক্ত বুলিও তেওঁ অৱগত কৰিছে আৰু এতিয়া লাইচেঞ্চ থকা পিষ্টল বুলি এটা খবৰ ওলাইছিল কিন্তু আৰক্ষীৰ ভাষ্য অনুসৰি শেহতীয়াভাৱে যুটীয়া আৰক্ষীয়ে জনোৱা অনুসৰি বৈধ হয়নে নহয় যিখন লাইচেঞ্চ তাত আমি দেখা পাইছোঁ সম্ভৱতঃ দৃশ্য আমাৰ সকলোৱে দেখা পাইছে সেয়া বৈধ হয়নে নহয় সেয়া পৰীক্ষা নিৰীক্ষা আৰক্ষীয়ে কৰিব গতিকে এই মুহূৰ্তত আৰক্ষীয়ে ক'ব বিচৰা নাই সেয়া লাইচেঞ্চ থকা পিষ্টল হয়নে নহয় সেয়া তদন্তৰ পিছতহে ক'ব পৰা যাব কিন্তু বাৰজনীয়া এটা দহৰ পৰা বাৰজনীয়া দল এটাই ইয়াত পাৰ্টিত আছিল বুলি আৰক্ষীয়ে মন্তব্য কৰিছে জয়ন্ত গুঞ্জন সুৰাপান কৰি আছিল সুৰাৰ ৰাগীত মাতাল হৈ থকাৰ কথাও সংবাদ মাধ্যমৰ আগত উল্লেখ কৰিছে আৰক্ষীয়ে গতিকে সুৰাৰ ৰাগীত মাতাল হৈ গান্ধজ্ঞানহীন হেৰুৱাই এনেধৰণৰ গুলীচালনাৰ ঘটনা সংঘটিত কৰিব পাৰে নেকি এনেকুৱা হ'ব পাৰে নেকি হয় আৰক্ষীয়ে তাকে সন্দেহ কৰিছে কৈছে যে যিকেইজন আছিলে আটাইকেইজনে সুৰাপান কৰি তেওঁলোক আছিলে আৰু সুৰাপান কৰিয়ে এই ঘটনাটো কাৰণ যিগৰাকীৰ পিষ্টলটো আছিলে লীলা মাধৱ শইকীয়াৰ পৰা পিষ্টলটো কাঢ়ি আনিছিলে বুলি মন্তব্য কৰিছে কিৰণ বনিয়াই আৰু পিষ্টলটো কাঢ়ি আনি কেনেধৰণে গুলীচালনা কৰিলে কিয় গুলীচালনা কৰিবলগীয়া হ'ল সেই সম্পৰ্কে যদিও বা স্পষ্টভাৱে আৰক্ষীয়ে কোৱা নাই তথাপি এটা কথা কৈছে যে তেওঁলোকৰ মাজত কোনো কথাক লৈ বাক বিতণ্ডা হৈছিল তৰ্কাতৰ্কি হৈছিল আৰু তাৰপিছতে এই গুলীচালনাৰ ঘটনাটো সংঘটিত হৈছিল নিশা 12:30 পৰা 1 বজাৰ ভিতৰত অন্যান্য আবাসীসকলৰ সৈতে আপুনি বাৰ্তালাপ কৰিবলৈ চেষ্টা কৰিছে নেকি গুঞ্জন আবাসীসকলে কিবা মন্তব্য প্ৰকাশ কৰিছে এই সমগ্ৰ ঘটনা সন্দৰ্ভত স্বাভাৱিকতে পিষ্টলৰ শব্দ শুনাৰ পিছত গুলীচালনাৰ শব্দ শুনাৰ পিছত আতংকিত হৈ পৰিছে অন্যান্য আবাসীসকল ইয়াৰ পূৰ্বেও এই বাৰজনীয়া দল বা ইয়াৰ সদস্যসকলে এই স্থানত সমবেত হৈছিল তেনেকুৱা ধৰণৰ কিবা তথ্য চাওক সেই সম্পৰ্কে আমি ছিকিউৰিটিৰ সৈতে আমি কথা পাতিলোঁ তেওঁ জনোৱা অনুসৰি ছিকিউৰিটি গাৰ্ডজনে মন্তব্য কৰা অনুসৰি তেওঁ শব্দ এটা শুনা বুলি কৈছে কিছু হাল্লা হৈছিল কিন্তু কিহৰ কাৰণে কাজিয়া হ'ল কিহৰ কাৰণে গুলীচালনা কৰিবলগীয়া হ'ল সেই সম্পৰ্কে তেওঁ অৱগত নহয় বুলি কৈছে কিন্তু আৰক্ষীক কোনে খবৰ দিলে সেই সম্পৰ্কে সোধোঁতে এই বিল্ডিংটোৰে কোনো লোকে খবৰ দিয়া বুলি মন্তব্য কৰিছে কিন্তু কেমেৰাৰ সন্মুখত কোনো ভাষ্য এই মুহূৰ্তত দিব বিচৰা নাই বা কোনো মন্তব্য এই মুহূৰ্তত প্ৰকাশ কৰিব তেওঁলোকে বিচৰা নাই হয় গুঞ্জন দৃষ্টি ৰাখিব সমগ্ৰ বিষয়টোৰ ওপৰত আমি পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম আপোনাৰ সৈতে ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক এইখিনি মুহূৰ্তত আৰু এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে মিন্টু হাজৰিকা যিজন ভুক্তভোগী গুলীবিদ্ধ যুৱকজন যিজন বৰ্তমান জি এন আৰ চি হস্পিটেলত চিকিৎসাধীন হৈ আছে সংকটমুক্ত তেওঁ আৰু তেওঁৰ ভাষ্য এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে আগবঢ়াই লৈছোঁ মিন্টু হাজৰিকাৰ ভাষ্য দাদা
ভুক্তভোগী মিন্টু হাজৰিকাৰ ভাষ্য তে নিজে হতভম্ব হৈ পৰিছে। ঘটনা কেনেদৰে সংঘটিত হ'ল ওৱাদি পোৱা নাই সেই কথাতে উল্লেখ কৰিছে। দুজনৰ মাজত কাজিয়া হৈছিল আৰু সেই কাজিয়া ভাগিবলৈ গৈছিল মিন্টু হাজৰিকা আৰু তেনে সময়তে গুলীচালনা কৰা হৈছিল। আৰু এইখিনি মুহূৰ্তত টিভিৰ পৰ্দাত আপুনি প্ৰত্যক্ষ কৰিছে এয়া হৈছে কিৰণ বনিয়া, মিত্ৰ কিৰণ বনিয়া, এইজনে গুলীচালনা কৰিছিল। আমি দেখুৱাইছোঁ টিভিৰ পৰ্দাত এইজন কিৰণ বনিয়া, মিত্ৰ কিৰণ বনিয়াই গুলীচালনা কৰিছিল, যি গুলীত গুলীবিদ্ধ হৈছিল মিন্টু হাজৰিকা। আৰু মিত্ৰ কিৰণ বনিয়াই গুলীচালনা কৰিছিল। ইতিমধ্যে আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে, উদ্ধাৰ পোচা চলাই থকা হৈছে। লীলা মাধৱ শইকীয়াৰ পিষ্টল কাঢ়ি মিত্ৰ কিৰণ বনিয়াই চলাইছিল গুলী। নিশা 1 বজাত আশীৰ্বাদ এপাৰ্টমেণ্টত সংঘটিত হৈছিল এই গুলীচালনাৰ ঘটনা। বশিষ্ঠ থানার আরক্ষীর অভিযানত করিমগঞ্জর বাগর সাঙ্গনের এখন হার্ডওয়ার দোকানের পর জব্দ করা হয়েছে 26 লক্ষাধিক টাকা মূল্যের চুরি হওয়া টিএমটি রড ভর্তি দুখনক ট্রাক হাইজেক করে বিক্রি করে দিয়া সন্দর্ভত বশিষ্ঠ থানায় দাখিল করা গোচরের ভিত্তিত আরক্ষীয়ে চলায় এই অভিযান। 12 আগস্ট পশ্চিমবঙ্গের খড়গপুরের টিএমটি রডলে ত্রিপুরার আগরতলার উদ্দেশ্যে রওনা হয়েছে দুখনক 12 চকীয়া ট্রাক। করিমগঞ্জের এখন ওয়েট ব্রিজত ওজনও করা হয়েছিল, ইয়ার পিছর পরাই ট্রাক দুখন সন্ধানহীন হয়ে আছে। সামগ্রীর মালিকে সময়মতে সামগ্রী নাপায় কোম্পানির কর্তৃপক্ষের সঙ্গে যোগাযোগ করে। কোম্পানির লোক পশ্চিমবঙ্গের পর গুয়াহাটিলৈ আহি 22 আগস্ট বশিষ্ঠ থানা তরে একটা গোচর, আর সেই গোচরের ভিত্তিত বশিষ্ঠ আরক্ষীয় তদন্ত চলায় জোরাবাদ আর শিলং বাইপাসের পর উদ্ধার করে ট্রাক দুখন। আরক্ষীয় চালক কেজনক আটক করে সোধা পোছা করার পোহরলে আহে এই সকল তথ্য। আর একটা গাড়ি ওই শিলংয়ে বাইপাসে পাওয়া গেছে, কিন্তু মাল আজকে এখানে পাওয়া গেছে আপনার ওই করিমগঞ্জে। 12 আগস্টে লোড হয়েছিল খড়গপুর থেকে, 19 তারিখে গাড়ি হাইজ্যাক হয়েছিল, আজকে এখান থেকে মাল রিকভারি হচ্ছে। জিনিসটা কী ছিল? রড, টিএমটি বার। ড্রাইভার দেখে বেহোশ করে দিয়েছে, সেটা কিছু খাইয়ে দিয়ে বেহোশ করে দিয়েছে, কেউ দেখে অজ্ঞান হয়ে গেছে, তারপরে গাড়ি নিয়ে পাওয়া গেছে। তেওঁ মতে যোৱা 19 তারিখে তেওঁলোকৰ এই এখন দুখন ট্রাক আহিছিলে ওয়েস্ট বেঙ্গলৰ পৰা মানে ত্রিপুরা আগরতলালে যাওয়ার কথা আছিল, কিন্তু তেওঁলোকৰ লগত কন্টেক্ট মানে করিমগঞ্জলৈকে আছিল। করিমগঞ্জৰ ডেজ অৱে ব্রিজ বুলি আছে, তালৈকে তেওঁলোকক কন্টেক্ট হৈছিল, তাৰপিছত আৰু পোৱা নাই। গতিকে এই সেইখন ৰড আছিল, দুখন ট্ৰাক ৰড আছিল, সেইদিনাৰ পৰা হেৰাই গৈছিলে। তাৰপিছত তেওঁলোকে যোৱা 22 তাৰিখে বৈশিষ্ট থানাত FIR এখন দিয়া বুলি কৈছিলে, আৰু সেই সংক্রান্তে তেওঁলোকে আজি আমার করিমগঞ্জত আছে। গাড়িখন দুইখন গাড়ি উদ্ধার করা বলে কৈছে, এখন গুৱাহাটীত এখন মেঘালয়। ড্রাইভার দুজন। দুপুরের শিরোনামত পুনৰ লৈছো আনেতি চমু বাণিজ্যিক বিরতি। ব্যবহার করলে ঘর 50% অধিক মজবুত হয়। আপনার ঘর অটুট হলে হব অটুট অসম। সূর্য সিমেন্ট, অটুট ঘর, অটুট অসম।